সতদা ইমান দিনৰ পিছত গ্ৰুপ ৰাইড কৰি কেনেকুৱা লাগিছে 20 টকা কথা নকোৱা ব্লগাৰ আপলোডিং ইয়েস কোন আছে পালে মজা you will love Corramore हिमांशु आज साबागान देखा दे ये सब बोलने का नहीं वो भी वीडियो में হয়তো এটো ভাল লাগিব দে बहुत ভাল লাগে ওটা মেঘালয় অৰুণাচল যায় এটো জায়গা আমি আহিলো আজি আপোনালোকে আহিছে Hello beautiful people. So this is the second part of my last trip with DOC Guwahati. First part of ami explore korilu the beautiful Corramore Tea Estate and our next destination is Daojeng. It's just near the fields and there is a river. Yar pora 13 kilometers no 13 kilometers. So ami rauna holu Daojeng or phale. Always let our bodies talk. 'Cause when the daylight comes, we're just good friends. Baby, good friends. Hanging on. When the daylight comes, we're just good friends. Like lovers. On the weekend. ডেঞ্জাৰ জেগা আছে তাৰপিছত গুগল বাবা আমাক দেখালে ভুল ৰাস্তা মানে বেয়া ৰাস্তা বাগানৰ মাজে মাজে আৰু সবৰে লাগি গ'ল একদম কনফিউজন यही रास्ता है अरे बाकी लोग कहाँ है प्रांजित कहाँ है आगे चला गया तो এই পাহাৰখন বৰতে সেম নদীখন তাতে যায় আচ্ছা এই মানে এইটো বাইক দিব নোৱাৰি আমাকে বাইক বলক লেটস গো আকৌ ঘুৰক রাস্তা অবস্থা বহুত বেয়া और रास्ता बेया जेतिया किसी एक को तो गिरना ही था तुम बस इसी को लेने चाहते थे ना वाह তুমি অকল তুমি আছা ন আখৰি লাষ্ট আছো মই আছো বলা আমি যাম এতিয়া আৰামছে দে লাহে লাহে আমি লাহে লাহে মা কথা আমি আসলতে এই লেফ্ট সাইডৰ ৰাস্তাটো দি আহিব লাগিছিলে এইটো ৰাস্তা ভাল আছিল আৰু এইদৰেই অফ ৰোডিং কৰি কৰি অলপ কষ্ট মষ্টই আমি পাই গ'লোঁ Daojeng, another beauty of Bodoland. এইগিলা তাতে পাই গ'ল বাইক চাইক ইয়াতে থৈছে লোকেল আদমি লোকেল আদমি ও দাদা भैया লোকেল নেকি আপুনি ইয়াৰ নেকি ও ইয়াত ভাল জায়গা ক'ত আছে গা ধুব কাৰণে এইখিনি ভাল নেকি অকল বেছি আছে ন पेंटी पिनी लो তুমি এইটো অন আছে থাম্বনেইল দিব একদম প্ৰথমতে हम बैठेगा अभी यहाँ पे अबे वो बहुत फिर से ना हुआ Hello guys, today we are living
What the river boy guys? Today we are river boy naki? Water happening, guys. What happening? Happening. Holy guys. What the unnecessary happened? What the unnecessary? What the view? কেনেকুৱা লাগিছে ইয়াত আহি কিনে? বহুত ভাল লাগিছে খুব ধুনীয়া পৰিৱেশ দজেঙত যদি আপোনালোকে আহিব বিচাৰিছে ইয়াতে আহক প্ৰাকৃতিক সুখ যিটো কয় সেইটো আপোনালোকে ইয়াতে পাব মানসিক সুখ পাব আৰু গা পা ধুই শাৰীৰিক সুখো আপোনালোকে পাই যাব পাৰে আৰু আহক খুব ধুনীয়া ঠাই আৰু যিখিনি মানে আমি দুখ কষ্ট ভাগৰ যিখিনি হৈছে সেইখিনি ইয়াতে আহি একদম ধুনীয়া শান্তি পোৱা যায় প্ৰশান্তি মনৰ কিবা এটা কৰা মুঠতে কিবা এটা কৰা এনেকৈ দিওঁ অঁ দিয়া মজা চলিয়া চ' আপোনালোকে ভাবিছে চাগে এইদৰেই এই ট্ৰিপটোৰ হেপী এণ্ডিং হ'ল বুলি কিন্তু না পিকচাৰ ভি বাকী হে মেৰে দোস্ত মই মানে এই ধুনীয়া চিনেৰীটো কেপচাৰ কৰি থাকোঁতে ড্ৰোনখন কোনফালে গ'ল পাত্তা নোপোৱা হৈ গ'লোঁ ড্ৰোনৰ কেমেৰা ইফালে সিফালে ঘূৰাই নিজক বিচাৰিব ট্ৰাই কৰিলোঁ কিন্তু বিচাৰি নাপালোঁ ৰিটাৰ্ণ টু হোমো একবাৰ টিপিছোঁ কেঞ্চেল কৰিছোঁ আৰু এইবোৰ উল্টা পুল্টা কৰি থাকোঁতে ড্ৰোনৰ বেটেৰী একদম ক্ৰিটিকেল হৈ ড্ৰোন জেগাতে অট'মেটিক লেণ্ড কৰিব ধৰিলে ড্ৰোন লেণ্ড কৰা দেখিয়ে মই ডাইৰেক্ট ড্ৰোনৰ কেমেৰাটো তললৈ কৰি দিলোঁ আৰু এইটো ধ্যান ৰাখিলোঁ যাতে ড্ৰোনখন পানীত লেণ্ড নকৰে আৰু পানীৰ পৰা অলপ ছাইডত নিয়াৰ পিছতে আই ট'টেলি লষ্ট কণ্ট্ৰল অফ দ্য ড্ৰোন আৰু এই অটো লেণ্ডিঙৰ লাষ্ট পাৰ্টটো ড্ৰোনৰ AI ছিষ্টেমে নিজে নিজে কৰি আছিল আন্ধাৰ হৈ আহিছিল চ' বেছি টাইম ৱেষ্ট নকৰি আমি ড্ৰোন বিচৰাৰ মিছন আৰম্ভ কৰি দিলোঁ আমি ৰ'বা অঁ গৈ আছোঁ চিধা ব'লা এক ছেকেণ্ড অঁ গৈ আছোঁ ঠিকে গৈছোঁ ব'লা মজা ঠিকে দেখাইছে কিন্তু মই পানীত লেণ্ডিং পোৱা নাই বাৰু এই নামি লওঁ বাইকখন আনিব নালাগে আমি এইটো আৰু ড্ৰোনটো আছে এইফালে আমাৰ লেফ্ট ছাইডত নহয় এইটো নদীখন কেনেকৈ আছে ন অঁ ৰাইট চাইডে আছে ৰাইট চাইডে আছে ৰ'বা ইয়াতে পৰিছে কওক বোকা বে ৰ'বা এইডোখৰতে আছে ক'ৰবাত নদীখন কোনফালে আছে নদীটো এইটো আমি আছোঁ এইডোখৰতে ক'ৰবাত আছে কিন্তু অঁ এইফালে এইডোখৰতে আছে ক'ৰবাত ইয়াতে আছে ক'ৰবাত ইয়াতে ক'ৰবাত দেখাইছে হে মজা পাই গ'ল মই কৈছোঁ ইয়াতে পৰি আছে মজা তেৰি ড্ৰোন ৰেস্কিউ ছাকচেছফুল ন বাজি আছিলে নেকি বাজি আছে মজা চাউণ্ড বাজি আছে ন অঁ এই চালিয়া হে বেটেৰী শেষ হৈছিলে পাই গ'লে থেংকছ দে না কচম যেনে তেনে লেণ্ডিং কৰিছে সি একো নাই হোৱাতো চালিয়া এই ইমান দূৰ কেনেকৈ পাই গ'ল সিবে মই বেক কৰি আনোতে মানে হেৰি হৈ গ'ল চাগে ওচৰতে আছে ন
নহয় মই নদীত নাই পেলোৱাটো মই চাই লৈছোঁ ক'ত লেণ্ডিং হৈছে অঁ লেণ্ডিং ফটো গম পোৱা তুমি অঁ লেণ্ডিংটো গম পাই যে মানে তলত চাই আছোঁ পূৰা কেমেৰাটো পূৰা তলত কৰি দিছোঁ তাৰপিছত মই চাইছোঁ যে ক'ত লেণ্ডিং হৈছে কিন্তু মানে প্লেনত লেণ্ডিং কৰাইছোঁ হেৰিয়ত নহয় অঁ বাকীটো ইয়াত দেখা আছে মুঠতে পানী দেখিছোঁ পানীত লেণ্ড কৰিব নালাগে জাষ্ট হেৰি ব'লত যাওঁ হয় ঠিকে আছে মজা ব'লা নাই নাই বেকাৰকৈ পৰি আছে মানে হেৰি এনেকুৱা বস্তু আছে নাই একো হোৱা নাই বাৰু বেকাৰকৈ লেণ্ড হৈছে খালি মানে হেৰি হ'ল আছে না So yes, finally it was a happy ending. And thanks to all my DOC members for their patience and support. Mutke agot to more DOC members would Deori set drone bisari bole. Thank you so much. DOC rocks. And that was how I lost my drone at Daojeng and found it with the help of DOC Guwahati. So next video log pam. Bye bye.